ৰামে শুকনি গজতি মুনি শুনিউক মহামতি গজেন্দ্ৰৰ কথা ৰংগ মনে অজ্ঞান বন্ধন হন্তে প্ৰভুৰ পৰশ পায় মুকুট ভৈলততে তীখনে আৰামে চাহি আছে সভাসদ ভৈলা দিব পাৰি পদ কামনীয় পৰম উজ্জ্বল চামতনু প্ৰকাশয় দেখি আতি সুখী হৈ মৰকত সমান নিৰ্মল আৰামে মুখ পদ্ম প্ৰকাশয় পুতি ইন্দু সমসৰ উঠ জলে বন্দুলীৰ পাখি দণ্ড কুণ্ড কৰি সম দেখিবা কমনোৰম ইষত শুভে হাসি আৰাম ইষত উন্নত বৰ তিল ফুল সম সৰ প্ৰকাশয় নাকি কাশুঠান পদ্মপত্ৰ সম হুই অৰুণ চৰণ দুই প্ৰেম জল ছবিবাৰ থান ওপৰত ভুৱতাৰ কামধেনু সমসৰ ভংগী ধৰি কৰি জয় কান্তি কপুলে প্ৰকাশে ভালে ৰত্ন ৰতি লগতাত ওপৰত অলংকাৰ পান্তি আকৃতি উভয় মাথে ৰত্নমণি সঁচি আছে নৱসূৰ্য সম প্ৰকাশ হয় দুই কৰ্ণে জলমল মকৰ কুণ্ডল ভাল তাৰকানেতি মুখ বিৰাজ সিংহ বন্ধ কণ্ঠ ভাল বনমালাও আছে তাত আপাদ পৰ্যন্তে কান্তি কৰে মধুপানে হুয়া মত অসংখ্য ভ্ৰমৰাজত চতুৰ্ভীতি বেহীয় গুঞ্জৰে সভাসদ মহাভাগৱত পদ ভকতিৰ অদ্ভুত প্ৰভাৱ মহামত গজৰাই ভকতিত পাইলা যায় ভগৱন্ত ঈশ্বৰ
সুৰ কলি যুগে সৰ্বধৰ্ম নাশ ভৈল ভৈলাখণ্ড সূৰ্যৰ উদয় কৃষ্ণ পদে কৰিয়া সৌ চাপা সন্ত সূৰ্য পাশ তেবে খেদৰিবাত প্ৰণামো শ্ৰীধৰ স্বামী জগতৰে গুৰু তুমি তজু কৃপা আদি গুৰুতৰ পুৰাণৰ মাজে সূৰ্য ভাগৱত নাম যাৰ ইটো ভৈলা দগধ সাগৰ তাহাৰ মথিয়া তত্ত্বত ভাৱাৰ্থ অমৃত মত প্ৰকাশিলা লোকক কৃপায় মোৰ মন মধুকৰ তজু পদ কমলৰ ৰসক পিয়ুষ সৰ্বদাই ব্ৰহ্মাণ্ড ভিতৰে যত সাধু আছে অসংখ্যাত নাৰদ প্ৰহ্লাদ আদি কৰি সবাৰ চৰণে মই একেবাৰে প্ৰণামো দাস বুলি লৈও কয়ুধাৰী ৰাম নাম মুখে যাৰ বৈষ্ণৱত সদাৰতী অখণ্ডৰ সংগ যাৰ নাই যদি বা দুৰ্বৃত্ত হয় সবিত হওক বা যদি সমস্তকে প্ৰণামো সদায় হে চিত্ত বৰ বৰ ৰাম কণি চিন্ত তই নানা চিন্তা কৰি আনমৰ মিছা কুক থাক কৈ কেনে জীৱা মৰ তই ৰাম নাম বোলনিৰ অন্তৰ কৰ্ণ শুন ৰাম নাম গীত বাদ্যে নাহি কাম চকু দেখ সবে ৰামময় মোৰ এহি মান কাম পুৰি উক প্ৰভু ৰাম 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 বোলা সাধু হৰি কিবা আছিলে কৌলোকে আদি হেন জল পাইলে ইহাৰ উত্তৰ দেৱে শুনি যতনে গৰেন্দ্ৰ পূৰ্ব কথা কহু ৰংগমনে হৰি ভক্তি প্ৰধানতা বিৰোধে নাম দাতমিন্দ দৈন্য ৰাজা ভৈলা অনুপাম সমস্ত দেৱত খ্যাত বিষ্ণুটো ভগৱত নিশ্চয় কৰিছা ৰাজা হৰি কমনত দাবীৰ দেশত আছা যত সাধু ছয় সবাৰ মাজত ৰাজা উত্তম হৈ বিষ্ণুক পূজন্ত সাৱধান কৰিব ৰামকৃষ্ণ আদি নাম পৰন্ত কৃত ৰাম পৰ্বতে দিব্য আৰ্ষমাৰ ছয় তাতে থাকি মাধৱক নিৰপতি পূজয় মহাজ্ঞানী ৰাজা ধৰি আছাম উন্নত মাথে যথা ভাৰত পশ্চাত সদাৰত এই মতে ঈশ্বৰক পুজি আমাশয় শুনা ৰাজা যেন কথা পৰ্বতীলা কয় একদিনা অগস্তিৰা আছিলা সেই থানে যাৰ শস্য সব জগতে বহানে আগে পাশে অসংখ্যাত বিশ্বে বেহি আছে জলুচাই বহি দেখি অন্ত পাছে মৌনে বহি আচলনা নহয় স্থানত নচালিলা গাঁও নকৰিলা কণিপাত উদাহৰণি একো নকৰিলা তই স্বৰ দেখি কোপ কৰিলা অভস্তি কোপৰবে গতৰে নিপতি কপতি দিবাক লাগিলা সাপ কৰি যুগুতি ইটো দুষ্ট চিত জানো সাধু নিশ্চয়
একো সাধু হন্তে নয় বুদ্ধি পায় আজি আৰু কেন ব্ৰাহ্মণ কয় ভগৱান হেতু আতামসিক জন্মে হৌক স্থান হস্তিহেন বহি আছে গৰ্ব কৰি আতি এতেকে হুয়ো কতই সেহি গজ জাতি নিগদতি শুভ শুনা পৰীক্ষিত বাপ এহিমতে অগস্ত দিলন্ত চন্দ্ৰ সাপ অদ্ভুত আশ্চৰ্য ঋষি ভক্ততে প্ৰধান ছাত্ৰগণ সমে পাছে গৈলা নিজতান ইন্দ্ৰদুম্ন মহাৰাজৰ ঋষি ধৰ্মে স্থিত সাপ পায় অৱদিষ্ট চিন্তিলা হৃদত মোৰ হেন কৰ্মই আছে ঈশ্বৰ ইচ্ছাত মহাঋষি অগস্তিৰ অদুখনাহিয়াত এহি মতে অৰ্থ ছয় মনে আলোচিয়া পাইলা হস্তি জন্ম পূৰ্ব দেহাক এৰিয়া মহাতামসিক জন্ম লভিলা যাৱত পূৰ্ব জ্ঞান মানে নষ্ট ভৈলে কটাৱত ঈশ্বৰ কৃষ্ণত জীৱা স্মৰণ আছিল গজ জন্ম পাইলা মাত্ৰ সিও নষ্ট ভৈল যদি বোলা কিয় পুনঃ উপজিলা মতি ইহাৰ উত্তৰ শুনি খাবহিতি অদ্ভুত প্ৰভাৱ দেখা হৰি পূজনৰ ঋষি সাপে গজ যদি ভৈলা নৰেশ্বৰ তাহাঁতো স্মৰণ আঁকি ভৈলা ঈশ্বৰৰ পূজাৰ প্ৰভাৱ ইয়াক জানা নৰেশ্বৰ এহি মতে গজেন্দ্ৰক মুকুত কৰিয়া মহা চমৎকাৰে প্ৰভু আচন্ত বহিয়া সেই বেলা অতি প্ৰীতি ভাৱে দেৱ হৰি বুলন্ত বচন গজ গতিক সাদৰি সৰ্বজনে নিশপদে শুনি অকৰন্ত প্ৰশংসা প্ৰভু সৰ্বভূতময় ভগৱন্ত নিগদতি শুন গজৰাই আমাকতো মাত যিটো স্মৰণ সদায় কিন্তু স্মৰণ বিষয় ভূমিকা কৰিলা এই পৰ্বতত আছে যতে গহ্বৰ বৃক্ষ বেত তৰুলতা যতে আছে কল্পতৰু আদি দেৱ বৃক্ষ বগা হয় আসম্বাৰৰ মাজে এক ভূতাক স্মৰণ সমস্তে পাতকতাৰ তেখনে হৰয় পৰ্বতৰো আছে দেখা এহি তিনি চিহ্ন পৰম সুন্দৰ আতি দেখিতে বৃন্দ একগোটা মূল স্থান ব্ৰহ্মাৰ অপৰ আৰু নিবাসকল জানা হয় সাগৰ এইটো মূল প্ৰিয় স্থান জ্যোতিষ্ময় চেত দ্বীপ ইহাৰ সমান অলম জলমৌ মানে সবে স্মৰণ বিষয় সুমৰণ মাত্ৰকে খবৰ পাপ হুৱে হয় অসংগত আনুভৱ স্মৰণ কৰণৰ ফল ভগৱন্ত দেৱতাক বুলন্ত ভগল মোৰ প্ৰিয় বনমায়া শিৱৎস পুষ্প ভৱ কৌলকী গৰা মোৰ পৰম বল্লভ ফুলৰ ফল পাঞ্চদৈন্য সংশ্ৰেষ্ঠতৰ গুৰু মুহুৰ জান পতিৰ ঈশ্বৰ অনন্ত মুহুৰ ফলে জগতে বিদিত লক্ষ্মী দেৱী আমাক আশ্ৰয়ে থাকে নিত ব্ৰহ্মদেৱ প্ৰহ্লাদ নাৰদ দেৱ ঋষি আৰু স্মৰণৰ স্থান শুনিও হৰিষি মৎস্য কুৰ্ম আদি নানা ধৰু অৱতাৰ কৰি আছো কৰ্মচী জগতে ধাৰো একৈক কৰ্মৰ পুণ্য সীমা সংখ্যা নাই সুমৰণতে যত পাপ হবে যায় ইন্দ্ৰ চন্দ্ৰ সূৰ্য অগ্নি পৱন বেদৰ হৰি
ভক্তি সত্য ধৰ্ম বাণী দৃঢ়ৰ হৰমে মুক্তি আদি কৰিয়া ধৰ্মৰ বিবাহিত দক্ষৰ নন্দিনী সবে মহাপ্ৰতিব্ৰত চন্দ্ৰৰ ৰোহিণী আদি পিয়া ৰুচিকৰ আই আদি তীব্ৰ মুখে যত ভাজা কপৰ গংগা সৰস্বতী নন্দা ৱাবৰ যমুনা ঐৰাৱত ধ্ৰুৱ সপ্ত ঋষি আৰু শুনা যিজন যিসব মনুষ্যপূৰ্ণ কীৰ্তি আতিশয় যুধিষ্ঠিৰ আদি তাক জানিবা নিশ্চয় যতে কহিলো মানে তোমাৰ আগত অজেমনে স্মৰিব তাক শুনিও সম্পদ ৰাতি অৱসানে নিদ্ৰ তেজি উঠিব ইন্দ্ৰিয়ক দমিয়া একাগ্ৰচিত্ৰ হৈব যতে কহিলো মানে সবাকে স্মৰিব মুহুৰ বিভূতি হেন মনত মানিব স্মৰণ মাত্ৰকে যত পাতক আছে হৈবেক মুকুট তাত নাহিকে সংশয় নিশা অৱসানত উঠিয়া লোক যথেষ্ট বস্তুত পঢ়ি স্তুতি কৰিব সমাপ্ত তাকম্বাৰ প্ৰাণহানি হৈবাৰ সময় নিৰ্মল মতিক দেও কহিলো নিশ্চয় আৰামে শুনা পৰীক্ষিত পাছ কথা মন দিয়াও এহি মতে গজেন্দ্ৰক প্ৰভু দেখিয়া কৰে ধৰি পাঞ্চজন্য ফুংকিলা মাধৱ সমস্ত দেৱৰে মহা মিলিল উৎসৱ দেৱতা গণক প্ৰভু আনন্দ কৰাই উঠিলত ভগৱন্ত গৰুৰত যায় এহিমতে ভকতৰ গতি ভগৱন্ত গজেন্দ্ৰক নিজ পাৰিষদ কৰিলন্ত দেৱকীত গন্ধৰ্ব আশ্ৰয় যত যত নিৰন্তৰ গাৱে কৰ্ম মহা আনন্দ চতুৰ্ভীতি বেহিয়া কৰয় জয় জয় পাৰিষদ হুয়া গজ লগতে চলয় মহামহোৎসৱে কৃপাময় ভগৱন্ত গৰুৰ বাহনে নিজ গৃহক গৈলন্ত অদ্ভুত গৃহতাৰ পতন্তৰ আনন্দ দেখে সি গৃহে থাকিল পহিলুটি কৃষ্ণৰ লীলা মহিমা অপাৰ যেনমতে গজেন্দ্ৰক কৰিলা মুখ্যন ইহাক শুনিলে সবে যশস্যা বৰ্ধন কামনা কৰিয়া যিজনে শুনই তাহাৰ উত্তম স্বৰ্গ অনায়াসে হয় চতুষ্পদে পূৰ্ণ কৰি যুগৰ কৰ্ম সবল মাত্ৰকে তাত হৰয়নি কৃষ্ণ আহক বুখা দুঃস্বপ্নাদি নাশন যত অমংগল চবনতে সমজ কৰে ভুৱয় কুশল এই হেতু আপোনাৰ কুশল ভৱনে ৰাহুলত গাৱয় যতনে প্ৰভাততে উঠিয়া পবিত্ৰ ভাৱ হৈ দুঃস্বপ্নাদি নাশৰ কীৰ্তন কৰয় যতে কহিলো ফল শ্ৰৱণ কীৰ্তনে একান্ত ভকতে তাক মনত নগনে হিন্দু তাৰ শ্ৰৱণ কীৰ্তন কৰি তাকি প্ৰেম ভক্তি মাত্ৰ খুজাতি নৰাতি মহাভাগৱত পুৰাণটো শ্ৰেষ্ঠৰ মমন্তৰ নিৰূপম অষ্টমস্কৰ মহাভাগৱত উপাখ্যান চতুৰ্থ অধ্যায় কথা কৈলাই হিমান নাম শুনিও সৰ্বদলে নামৰ মহিমা ব্ৰহ্মাহৰ আদি কৰি নপাৱন্ত সীমা
সমান ধৰি ধৰে আছে যেহিনৰ নামক বুলিবে ইচ্ছা কৰোঁ কোৱা তোমাৰ এতে কতে পাপচই কম পেটৰ কৰি মহামোহ মহমে মানৱ থাকে দুখ কৰি মহাতাকে চিত্তগুপ্তে নাৰকী কলয়াও আৰু অংক কাটি বেঠা কয় যত্ন হুয়াও আনন্দতে ব্ৰহ্মা মধু পৰ্ক দৈব্য ছয় শতকাৰো কৰিয়া আপুনি উহাই হে প্ৰভু তজু নাম বুলিবে ইচ্ছাত এতেকে হুয় কাৰ্য তেমন দেখাই খাত যেবে তোমাৰ নাম মুখ ভৰি গাৱে তেবে তাৰ মহিমাৰ কোনে অন্ত পাৱে এৰাম হেনয়না মত মূৰ পৰায়ু কৰতি হে প্ৰভু কৃপাময় গতি ৰগতি আৰু এক কৃপাময় কৰো নিবেদন মুখ সৰ্বজনে বোলে দুপালচৰ ইটো নাম সাপৰিও মন্দিৰ তলৈ তদু চৰণত থান দিবা কলা গৈ সৈতে সৈতে ভৈলো মই তোমাৰ কিংকৰ অনু এক কৃপা কৰা দেৱ দামোদৰ বান্ধৱ মাধৱ মুখ নেৰিবা চৰণে বৈষ্ণৱজনত প্ৰীতি নচাৰু কমনে যতনৰ নাৰী হয় এৰি কুমতি গায়ো ৰাম কৃষ্ণ নাম কৰিয়া ভগৱতী ৰাম কেৱল ভগৱতী এই জানা নাম অহু পুৰুষাৰ্থ কৰি অ ভোলা